everyone, নমস্কাৰ কালেকশ্যন চাইলে আপোনালোকক স্বাগতম আজিৰ ভিডিঅ'টো টিনেজাৰ খিনিৰ কাৰণে বা কম্বয়কীয়া ইয়াং গাৰ্লছ খিনিৰ কাৰণে এটা সফট মেকআপ লুক দেখুৱাম যিসকলে মেকআপ কৰিবলৈ নতুনকৈ ষ্টাৰ্ট কৰিছে বা কিছুমান অকেজনত মেকআপ কৰি যাব লগা হয় তেওঁলোকৰ কাৰণে এই লুকটো ভাল হ'ব এইটো এটা সফট পিংকিশ লুক হ'ব যোনটো আপুনি কলেজৰ ফাংচন বা যিকোনো সোশ্যাল ইভেন্টছৰ কাৰণে ক্ৰিয়েট কৰিব পাৰে প্লাস আপোনালোকক আজি মই সেইকেইটা প্ৰডাক্ট দেখুৱাম যোনকেইটা প্ৰডাক্ট হ'লে আপোনালোকে এটা সফট simple glowing look create কৰি যাব পাৰে সো আহক এই লুকটো ষ্টাৰ্ট কৰো যিকোনো মেকআপৰ প্ৰথম ষ্টেপটো হৈছে এটা ময়শ্চাৰাইজাৰ এপ্লাই কৰা ময়শ্চাৰাইজাৰটো আপুনি সদায় এপ্লাই কৰিব যোনটো আপোনাৰ স্কিন টাইপৰ লগত সুট কৰে মই নিভিয়াৰ সফট লাইট ময়শ্চাৰাইজাৰটো এপ্লাই কৰিম এইটো স্কিনত খুব লাইট ফিল হয় গ্ৰিজি নহয় অইলি নহয় কিন্তু স্কিনখন ধুনীয়াকৈ ময়শ্চাৰাইজ কৰি ৰাখে থ্ৰুআউট দ্য টাইম যেতিয়ালৈকে আপুনি মেকআপ এপ্লাই কৰি ৰাখে বিকজ মেকআপ লগোৱাৰ পিছত আপোনাৰ স্কিনখন ড্ৰাই হৈ যাব পাৰে সো বেটাৰ স্কিনখন ময়শ্চাৰাইজাৰ লগাই পেলাই প্ৰটেক্ট কৰিব লাগে তাৰপিছত মই উঠখনত অলপমান লিপ বাম লগাম যাতে উঠখনো ময়শ্চাৰাইজ হৈ থাকে আৰু টিল দ্য টাইম যেতিয়ালৈকে মই লিপষ্টিক লগাওঁ তেতিয়ালৈকে ধুনীয়াকৈ উঠখন আমাৰ প্ৰিপেয়াৰ হৈ যায় তাৰ কাৰণে মই সুগাৰৰ নৰিশ্বিং লিপ বাম লগাম ইন দ্য শ্বেড ভেনিলা ইয়াৰ পিছত নেক্সট ষ্টেপটো হ'ব এটা সানস্ক্ৰীন ক্ৰীম এপ্লাই কৰা যদি আপুনি ডে টাইমত কৰবালে ওলাই যাবৰ কাৰণে মেকআপ কৰিছে তেন্তে এটা সানস্ক্ৰীন লোশন বা সানস্ক্ৰীন ক্ৰীম মুখত আৰু গাৰ যোনবোৰ অংশ ওলাই থাকে তাত এপ্লাই কৰিবই মই মুখৰ কাৰণে নিউট্ৰিজেনাৰ 50 SPF থকা UltraSheer সানস্ক্ৰীন ক্ৰীমটো ইউজ কৰোঁ ইয়াৰ পিছত আমাৰ নেক্সট ষ্টেপটো হৈছে ইদাৰ ফাউণ্ডেশ্যন ইউজ কৰা অৰ বিবি ক্ৰীম ইউজ কৰা কিছুমানে ফাউণ্ডেশ্যন লগাই ভাল পায় কিছুমানে বিবি ক্ৰীম লগাই ভাল পায় আৰু এই দুইটা বস্তুৱে আমাৰ স্কিনত মেকআপৰ কাৰণে এটা ধুনীয়া বেছ ক্ৰিয়েট কৰে কিন্তু মই আজি আপোনালোকক এনেকুৱা এটা প্ৰডাক্ট দেখুৱাম যোনটো আপুনি ফাউণ্ডেশ্যন বা কনচিলাৰৰ পৰিৱৰ্তে ব্যৱহাৰ কৰিব পাৰে আৰু কেৱল এটা প্ৰডাক্ট লগাই আপোনাৰ স্কিনৰ কালাৰটো ধুনীয়াকৈ ইভেন কৰিব পাৰিব আৰু মেকআপৰ কাৰণে ধুনীয়া বেছ এটাও ক্ৰিয়েট কৰিব পাৰিব তাৰ বাবে মই ইনসাইড কসমেটিক্সৰ এই পিচ কাৰেক্টাৰ বা পিচ কনচিলাৰটো ইউজ কৰোঁ যোনটোৱে খুব ধুনীয়া কাভাৰেজ দিয়ে আৰু আপোনাৰ যদি আণ্ডাৰ আই ডাৰ্ক চাৰ্কল আছে বা মুখত যিকোনো জেগাতে পিগমেণ্টেশ্যন আছে হেভি পিগমেণ্টেশ্যন আছে সেইবোৰ খুব ধুনীয়াকৈ হাইড কৰিব পাৰে ইয়াৰে যোনটো শ্বেড মই ব্যৱহাৰ কৰোঁ এইটো বেজ আৰু এইটো একদম নিউট্ৰেল টাইপৰ শ্বেড হয় যোনটো যিকোনো স্কিন টোনৰ ছোৱালীয়ে ব্যৱহাৰ কৰিব পাৰে সো এইটো এপ্লাই কৰিবৰ কাৰণে মই এডাল সৰু কনচিলাৰ ব্ৰাছ ল'ম আৰু এইডালৰ সহায়ত মই কেৱল সেইবোৰ জেগাতহে এপ্লাই কৰিম য'ত মোৰ স্কিনখন অলপমান ডাৰ্ক কালাৰৰ হয় ৰেডিছ বা অকণমান গ্ৰে কালাৰৰ হয় গোটেই মুখতে এপ্লাই নকৰোঁ কাৰণ মই মিনিমাম প্ৰডাক্ট এপ্লাই কৰি মোৰ মুখৰ বেছটো ক্ৰিয়েট কৰিব বিচাৰিছোঁ আৰু যিসকল টিনেজাৰ হয় যিসকল ইয়াং গাৰ্ল হয় তেওঁলোকে ইমান বেছি প্ৰডাক্ট এপ্লাই কৰিব নিবিচাৰিবও পাৰে বা তেওঁলোকৰ স্কিনখন অলৰেডি বহুত ইউজফুল বহুত ধুনীয়া দেখায় গতিকে বহুত বেছি প্ৰডাক্ট লগোৱাৰো প্ৰয়োজন নাই কাৰোবাৰ যদি ডিছকালাৰেশ্যন আছে বা পিগমেণ্টেশ্যন আছে তেওঁলোকে কেৱল এইটো প্ৰডাক্ট সেইখিনি জেগাত এপ্লাই কৰিয়ে খুব ধুনীয়া বেছ এটা ক্ৰিয়েট কৰিব পাৰিব মোৰ বেছটো হৈ গ'ল নেচাৰেল দেখাইছে মেকআপ কৰাৰ নিচিনা খুব বেছি দেখুওৱা নাই সো এনেকুৱা ধৰণৰ নেচাৰেল বেছ এটাই ক্ৰিয়েট কৰিব লাগে টিনেজাৰখিনিয়ে কিন্তু মোৰ মুখখন এতিয়া বহুত বেছি শ্বাইনি দেখাইছে গতিকে মই এই শ্বাইনটো অকণমান ল' কৰিবৰ কাৰণে বা গোটেই মুখখন মোৰ ছেট কৰিবৰ কাৰণে এটা পাউডাৰ ইউজ কৰিম পাউডাৰৰ কাৰণে মই ৱেট এণ্ড ৱাইল্ডৰ এই ডুও কণ্ট্ৰ'ৰ পাউডাৰটো আপোনালোকক ৰেকমেণ্ড কৰিম বিকজ ইয়াতে দুটা শ্বেড আছে ইয়াৰে যোনটো হোৱাইট শ্বেড বা বেনানা শ্বেড এই শ্বেডটো আপুনি মুখখন ছেট কৰিবৰ কাৰণে বা কনচিলাৰ ছেট কৰিবৰ কাৰণে বা যোন জেগাত আপুনি ইনসাইড কসমেটিক্সৰ কনচিলাৰটো লগালে সেইটো ছেট কৰিবৰ কাৰণে ইউজ কৰিব পাৰে আৰু ৰেষ্ট অফ দ্য ফেচত মানে পেৰামিটাৰখিনি আপুনি এই ব্ৰঞ্জিঙৰ শ্বেডটো লগাব পাৰে সো এইটো 2-in-1 প্ৰডাক্ট হৈ গ'ল আৰু খুব ভাল কোৱালিটিৰ প্ৰডাক্ট সো আপোনালোকে এইটো ট্ৰাই কৰি চাব পাৰে ইয়াৰে যোনটো বেনানা শ্বেড একেডাল ব্ৰাছৰ সহায়তে মই কেৱল মোৰ চেণ্টাৰ এৰিয়াটোত য'ত মই কনচিলাৰটো এপ্লাই কৰিছিলোঁ তাতে এপ্লাই কৰিম
এই ব্ৰাছডাল মই দুটা প্ৰডাক্ট এপ্লাই কৰোঁতে ব্যৱহাৰ কৰিছিলোঁ কিন্তু ব্ৰঞ্জাৰ এপ্লাই কৰিবৰ কাৰণে আপোনাক এডাল ৰাউণ্ড আৰু ফ্লাফি ব্ৰাছৰ দৰকাৰ হয় তাৰ কাৰণে আপুনি সুগাৰৰ ব্লেণ্ড ব্ৰাছডাল ল'ব পাৰে এইটো এডাল ডুৱেল এণ্ডৰ ব্ৰাছ এইফালেদি আপুনি ব্ৰঞ্জাৰ এপ্লাই কৰিব পাৰে আৰু আনফালেদি ফাউণ্ডেশ্যন বা ব্লাছাৰো এপ্লাই কৰিব পাৰে এইকেইটা ব্ৰঞ্জাৰী মই আই মেকআপৰ কাৰণেও ব্যৱহাৰ কৰিম এটা ছফ্ট আই মেকআপ ক্ৰিয়েট কৰিবলৈ ট্ৰাই কৰিম যাৰ কাৰণে ব্ৰঞ্জাৰ পাউডাৰটো মই একদম ওপৰৰ ফালে এপ্লাই কৰিম মানে ক্ৰিজ লাইনৰ ওপৰত So, মোৰ ব্ৰঞ্জাৰৰ কাম এতিয়া শেষ হ'ল নেক্সট ষ্টেপত লগাম ব্লাছাৰ কাৰণে মই ব্যৱহাৰ কৰিম সুগাৰ কছমেটিক্সৰ Salmon Superstar মিনি ব্লাছ আৰু মই সুগাৰৰ এই ব্ৰাছডালি ইউজ কৰিম ইয়াৰ পিছত এটা সিম্পল আই মেকআপৰ কাৰণে আপুনি আইশ্যাডো পেলেট নললেও হয় কাৰণ ব্লাছাৰটোৱে আইশ্যাডো হিচাপে আপুনি ইউজ কৰিব পাৰে আইলিডখনত এটা ছফ্ট কালাৰৰ টাচ থাকিব আৰু যেতিয়া আপুনি আইলাইনাৰ আঁকে তেতিয়া আই মেকআপটো কমপ্লিট হ'ব আইশ্যাডো ব্লেণ্ড কৰিবৰ কাৰণে মই পেকৰ A25 ব্লেণ্ডিং ব্ৰাছডাল লৈছোঁ যেতিয়া আমি আই মেকআপৰ কাৰণে কেৱল এটা শ্বেডে এপ্লাই কৰোঁ সেই শ্বেডটো আমি আইলিডত আৰু ক্ৰিজ লাইনৰ ওপৰতো এপ্লাই কৰিব লগা হয় সাধাৰণতে আইলিডৰ কাৰণে বেলেগ ব্ৰাছ আৰু ক্ৰিজ লাইনৰ কাৰণে বেলেগ ব্ৰাছ থাকে কিন্তু এই ব্ৰাছডাল ফ্লেট আৰু ফ্লাফি চ' এই ব্ৰাছডালৰ সহায়ত both আইলিড আৰু ক্ৰিজ লাইনৰ ওপৰতো আইশ্যাডো এপ্লাই কৰিব পাৰিব লগতে এই ব্ৰাছডালৰ সহায়ত লোৱাৰ লেছ লাইনতো আইশ্যাডো এপ্লাই কৰিবলৈ সুবিধা হয় ইয়াৰ পিছত মই লিপষ্টিক লগোৱাৰ আগতে ওঠত যিখিনি লিপ বাম লগাই থৈছিলোঁ সেইখিনি টিস্যু এখনৰ সহায়ত ৰিমুভ কৰি ল'ম যিহেতু লিপ বামে নিজৰ কাম কৰিলে মোৰ ওঠখন অলৰেডি মইশ্চাৰাইজ হৈ গ'ল এতিয়া ইজিলি মই লিপষ্টিক লগাব পাৰিম নাও ইনচাইড কছমেটিক্সৰ যোনটো কনচিলাৰ মই আগতে লগাইছিলোঁ সেইটো মই ওঠৰ বাউণ্ডাৰীত লগাম আৰু ওঠৰ বাউণ্ডাৰীটো অলপমান ব্লাৰ আউট কৰি দিম যাতে যেতিয়া মই অভাৰলাইন কৰোঁ ওঠখন অকণমান ডাঙৰ প্লাম দেখাবৰ কাৰণে তেতিয়া দেখাত ভাল লাগে এতিয়া মই কনচিলাৰখিনি অলপমান সেট হ'বলৈ দিম আৰু মিনহুৱাইল মই আইব্ৰাউখিনিত হেয়াৰ জেল লগাই ব্ৰাছ কৰি ল'ম আপোনাৰ যদি স্পুলি এডাল আছে তেন্তে সেই স্পুলিডাল ব্যৱহাৰ কৰিব পাৰে নাইবা যদি আপোনাৰ আইব্ৰাউ পেঞ্চিলডালৰ পিছফালে স্পুলি আছে তেন্তে সেইডালো এই ষ্টেপটোৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে আৰু জেলটো আপুনি ভালকৈ হোল্ড কৰিব পৰা যিকোনো হেয়াৰ জেলে ইউজ কৰিব পাৰে ইয়াৰ পিছত মই নাইকাৰ লিপ লাইনাৰডালৰ সহায়ত ওঠখন লাইনিং কৰি ল'ম Young girls বা টিনেজাৰখিনিয়ে লাইট পিচি বা পিংক কালাৰৰ বা নিউডিছ কালাৰৰ লিপ কালাৰ লগালে বেছি ভাল দেখায় নো মেকআপ কাইণ্ড অফ লুক এটা আহে চ' মই খুব লাইট কালাৰৰ লিপ পেঞ্চিল এডাল ইউজ কৰিলোঁ আৰু লিপষ্টিকৰ কাৰণেও এটা লাইট ডাষ্টি পিংক কালাৰৰ লিপষ্টিক ইউজ কৰিম নাইকাৰ পৰা টিনেজাৰখিনিয়ে লিপষ্টিক লগাওঁতে গোটেই ওঠখনতে লিপষ্টিক এপ্লাই নকৰি চেণ্টাৰ এৰিয়াত লিপষ্টিক এপ্লাই কৰিব পাৰে বা বাউণ্ডেৰীটোত লিপষ্টিক এপ্লাই কৰিব পাৰে আৰু মাজৰ ফাললৈ ব্লেণ্ড কৰি ল'ব পাৰে আঙুলিৰে বা ব্ৰাছৰ সহায়ত ব্লেণ্ড কৰি ল'ব পাৰে এটা মিউটেড লুকৰ কাৰণে আৰু তাৰ ওপৰত লিপ গ্লছ লগাব পাৰে
বাট মই লিপ গ্লছ লগোৱাৰ আগতে আইব্ৰাউজখিনিত অলপমান কালাৰ দি ল'ম। তাৰ বাবে মই সুগাৰৰ আৰ্চ এৰাইভেল ব্ৰাউ ডিফাইনাৰ আইব্ৰাউ পেঞ্চিলডাল ইউজ কৰিছোঁ। আইব্ৰাউখিনি ড্ৰ কৰোঁতে মই কেৱল মোৰ গেপছবিলাকহে ফিল কৰিছোঁ। গোটেই আইব্ৰাউডাল একদম ডাঠ কৰি পেলাব বিচৰা নাই। এনেকৈ আইব্ৰাউখিনি এটা নেচাৰেল লুক আহে আৰু বৰ বেছি মেকআপি যেন নালাগে। ইয়াৰ পিছত মই আই মেকআপটো কমপ্লিট কৰি ল'ম আৰু তাৰ বাবে মেবলিনৰ এটা আইলাইনাৰ ইউজ কৰিম আৰু এডাল শ্বৰ্ট উইং লাইনাৰ আঁকি ল'ম। প্ৰথমে মই চকুৰ পতাৰ মাজৰ অংশৰ পৰা চকুৰ গুৰিলৈকে এডাল লাইন আঁকি ল'ম। সেই লাইনডাল আঁকি ল'লে আপোনাৰ আইডিয়া কৰিবলৈ সহজ হ'ব যে আপুনি উইং লাইনাৰডাল আপোনাৰ চকুৰ শ্বেপৰ লগত মেচ কৰাকৈ কোনটো এংগেলত প্লেচ কৰিব। বিগিনাৰখিনিয়ে সেই লাইনডাল প্ৰথমতে দুইটা চকুতে এপ্লাই কৰিব। যদিহে সেই লাইন দুডাল দেখাত আইডেণ্টিকেল হৈছে তেতিয়া আপোনাৰ উইং লাইনাৰ মানে দুইটা চকুৰে উইং লাইনাৰ দুডালো দেখাত একে হোৱাৰ চান্স বেছিকৈ থাকে। ইয়াৰ পিছত মই ৱেট এণ্ড ৱাইল্ডৰ হাইলাইটাৰটো নাকৰ এই দুটা প্লেচত এপ্লাই কৰি ল'ম। নাকটো অলপমান মিহি আৰু ওখ দেখাবৰ বাবে অলপমান চকুৰ ইনাৰ কৰ্নাৰটো লগাই ল'ব পাৰে, তেতিয়া চকুকেইটা অলপ গ্ল' কৰি থকা যেন লাগে, বেছি ইউজফুল লাগে। নাও ফাইনেলি মই আইলেছেছত ৰিমেলৰ 3D মাস্কাৰাটো এপ্লাই কৰিম। যিহেতু মই মুখখনত বৰ বেছি কালাৰ এড কৰা নাই আৰু অলপ নিউডিছ কাইণ্ডত ৰাখিছোঁ, চ' মাস্কাৰা লগাওঁতে আপুনি মন কৰিব যে আপুনি 2-3টা কোট লগায় যাতে আপোনাৰ আইলেছেছখিনি হেভি আৰু ভলুমিনাছ দেখায়। লেছ কাৰ্লাৰ যদি থাকে তেন্তে লেছেছখিনি কাৰ্ল কৰি ল'ব পাৰে, নহবা খুব ছফ্ট নেচাৰেল লুকিং ফলছ আইলেছেছো লগাব পাৰে। এই ব্ৰনছন প্ৰফেশ্যনেলছৰ M75 3D লেছেছযোৰ খুব ছফ্ট আৰু নেচাৰেল লুকিং হয়, চ' টিনেজাৰখিনিয়ে এই ফলছ লেছেছৰ পেয়াৰটো ইউজ কৰিব পাৰে। দেন আপুনি ওঠত এটা লিপ গ্লছ লগাবই, তেতিয়া ওঠখন প্লাম্প আৰু জুচি দেখায়। মই ছুইছ বিউটিৰ লিপ গ্লছটো লগাইছোঁ, যোনটো ওঠত একদম লাইট ফিল হয় আৰু ষ্টিকি নহয়। চ' এইটো হৈছে মোৰ ফাইনেল লুকটো। টিনেজাৰ বা য়াং গাৰ্লছখিনিয়ে ইজিলি ক্ৰিয়েট কৰিব পৰা এটা চিম্পল মেকআপ লুক, আৰু এই লুকটো ক্ৰিয়েট কৰিবৰ কাৰণে বহুত বেছি মেকআপ প্ৰডাক্টছৰো প্ৰয়োজন নহয়। এনেকুৱা চিম্পল লুকৰ লগত আপুনি গল্ডেন ফেশ্বন জুৱেলাৰী পিন্ধিব পাৰে, চুলিখিনি অ'পেন ৰাখিব পাৰে, নাইবা কমফৰ্টেবল হোৱাকৈ হাই বান হেয়াৰ ষ্টাইল কৰিব পাৰে। ফাইনেলি এটাই টিপ দিম যে টিনেজাৰখিনিয়ে মেকআপ কৰোঁতে 3টা বস্তু ফ'কাছ কৰিব। আইলেছেছত হেভি মাস্কাৰা লগাব, গালত ব্ৰাইট পিচি বা পিংকিছ ব্লাছ এটা লগাব, আৰু ওঠত লাইট কালাৰৰ লিপষ্টিকৰ লগত লিপ গ্লছ লগাব। এনেকুৱা ধৰণৰ আৰু চিম্পল মেকআপ লুক মোৰ চেনেলটোত পাব, চ' চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম, তেতিয়ালৈ বাই।